হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। আপোনালোকৰ আশীৰ্বাদত আজি এটা বৰ সাংঘাতিক ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগত। আপোনালোকৰ বহুমূলীয়া প্ৰশ্ন আৰু মোৰ বহুমূলীয়া উত্তৰখিনি দিয়া হৈছে নহয় নেজানো, যিমান দূৰ পাৰোঁ দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যিখিনি মোক প্ৰশ্ন সুধিছিলে। আৰু এটা এটা কথা কওঁ, মই ইয়াত যিখিনি উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ ইয়াত মই একো মিছা কথা নকওঁ, সকলো মই সঁচা কথাই কওঁ আপোনালোকক। এতিয়া আহকচোন, কোনে কোনে কুৱেশ্যন সুধিছিলে জানো আহক। বৰ মানে সাংঘাতিক সাংঘাতিক কুৱেশ্যন সুধিছে দেই, উত্তৰখিনি দিবলৈ মানে বহুত চিন্তা কৰি আছিলোঁ। তাৰপৰা সিহঁতি কৈ আছিলে ইমানদিন ভিডিঅ'টো কিয় নাই দিয়া আনচাৰ, আজি দিম। প্ৰথম প্ৰশ্নটো কোনে সুধিছিলে গম পাইনে? প্ৰথম প্ৰশ্নটো সুধিছিলে শান্তিপুৰ কৃষ্ণাজ্যোতি ব্লগছে সুধিছিলে, আপোনাৰ এক্সপিৰিয়েঞ্চ হোৱা ইউটিউবলৈ আহি কেনেকুৱা লাগিছে বাৰু? আপোনাৰ ঘৰৰ মানুহবিলাক ছাপোৰ্ট কৰেনে? এইটো এটা খুবেই মানে জৰুৰী প্ৰশ্ন সুধিছে। আপোনাৰ এক্সপিৰিয়েঞ্চ ক'বলৈ গৈছে ইউটিউবত, মোৰ ইউটিউব জগতলৈ আহি মানে বহুতেই বেছি ভাল লাগিছে, বহুত বেছি, মই যিটো বুজাব নোৱাৰোঁ। ইউটিউবত আহি মানে বহুতো বন্ধু বান্ধৱী, ভাইটি ভণ্টি, দাদা বাইদেউ বহুত লগ পাইছিলোঁ, যিসকল এতিয়া বহুত আপোন হৈ পৰিছে, বহুত বেছি আপোন, বুজাব নোৱাৰোঁ। আৰু এটা নতুন মানে নতুন এটা পাইছোঁ ইউটিউবত আহি, আগতে যিহেতু মানে এনেই থাকোঁ ইমান মানে গম পোৱা নাছিলোঁ ইউটিউবৰ জগতখনৰ বিষয়ে, এতিয়া বহুতখিনি জানিলোঁ মই ইউটিউব জগতখনৰ বিষয়ে। ইউটিউবত আহি মোৰ সেইটো ডাঙৰ অভিজ্ঞতা, মানে নোপোৱাখিনিও কেতিয়াবা পাইছোঁ, বিচাৰিছোঁ, সুখ দুখৰ সকলো কথা কেতিয়াবা মনৰ কথা শ্বেয়াৰ কৰিব পাৰিছোঁ ভিডিঅ' যোগেদি হওক, বা কেতিয়াবা লাইভ কৰোঁ, লাইভ কৰোঁতেও মানে বহুত বন্ধু বান্ধৱী লগ পাওঁ ন, তেনেকুৱাতে বহুত মনৰ সুখৰ দুখৰ কথা পাতিবলৈ পাইছোঁ। ইমানেই মোৰ ইউটিউবৰ এক্সপিৰিয়েঞ্চ, ভাল লাগিছে আৰু। তাৰপৰা সুধিছে যে আপোনাৰ ঘৰৰ মানুহবিলাকে ছাপোৰ্ট কৰেনে? এইটো এটা বহুত মানে সাংঘাতিক প্ৰশ্ন সুধিলা। সঁচা কথা ক'বলৈ গ'লে মোৰ ঘৰৰ মানুহে ছাপোৰ্ট কৰেনে নকৰে বুলি কৰে বুলিও ক'ব নোৱাৰোঁ, নকৰে বুলিও মই ক'ব নোৱাৰোঁ। কিয় গম পাইছেনে? মই কিন্তু ঘৰৰ মানুহক আজিলৈকে কোৱাই নাই যে মোৰ এটা চেনেল আছে বুলি। বিশেষকৈ ঘৰৰ মানুহে ছাপোৰ্ট কৰি আছে, বিশেষ প্ৰথমতে মানুহজনৰ কথাই কৈছোঁ, কাৰণ চেনেলটো যিহেতু মানুহজনে খুলিছিলে। তাৰপৰা মই দিব ল'লোঁ ভিডিঅ', তেওঁ এৰি থৈ গুচি গ'ল। তেওঁ বহুতেই বেছি ছাপোৰ্ট কৰে, বহুত বেছি, আৰু তেওঁৰ কাৰণেই মই ইমানখিনি আগুৱাই গৈছোঁ। তেওঁ ধৰক কেতিয়াবা তেওঁ তাত কেম্পত থকা বা ভিডিঅ' কিবা এটা পালে মোলৈ পঠিয়াই দিয়ে, এইটো ভিডিঅ' লোৱা দিবা আমি। কিন্তু এটা কথা কি জানেনে, আজি দুদিনমান হৈছে মানুহজনে মানে ইউটিউবটো মানে তুমি এৰি দিয়া বুলি কৈছে। কিয় কৈছে কিনা নাজানো, মানে ছোৱালীজনী পঢ়াত অসুবিধা হৈছে, তুমি বেছিকৈ ইউটিউবত মানে জড়িত হৈ থাকা বুলি কৈছে আৰু। মানে বেয়া লাগিছে আৰু, মই ইমান কষ্ট কৰি ইমানখিনি পালোঁ, মই বাৰু এতিয়া বাৰু ইউটিউবটো বাৰু এৰিব পাৰিম জানো? কওকচোন আপোনালোকে, মই নেৰোঁ বাৰু ইউটিউবটো, মানে ইউটিউবটো মোৰ এটা সপোন বুলি মই লৈছোঁ, কিমান দূৰ আগুৱাই যাব পাৰোঁ নোৱাৰোঁ মই নেজানো, তথাপিও কিন্তু মই ইউটিউবত মানুহটোৱে মানে কৈছে, খঙতে কৈছে চাগে, কিন্তু আকৌ হেৰি কৰিব, কিন্তু তেওঁ মোক বহুত বেছি ছাপোৰ্ট কৰিছিলে প্ৰথমতে, তেওঁৰ কাৰণে মই ইমানখিনি আগুৱাই যাবলৈ সক্ষম হৈছোঁ আজি, কাৰণ তেওঁৰে চেনেলটো যিহেতু খুলি দিছিলে মোক। তেওঁৰ এটা বন্ধুবোৰকো কয় যে আমাৰ মানে ৱাইফাৰ চেনেল এটা আছে, পায়েল দিৱক ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ' চাবা, এনেকৈ কিছুমান কথা কয়, ভাল লাগে, সৰু সৰু সুখবোৰে মোৰ বাবে যথেষ্ট। আৰু এটা এটা কথা কওঁ যে মানে মোৰ ভাইটিয়ে মোক বহুত বেছি ছাপোৰ্ট কৰে, মানে প্ৰথমৰ পৰা সি ভিডিঅ' মোক আমুক দিবি ভিডিঅ' বা তামুক দিবি ভিডিঅ' বুলি কয়, আৰু সি ক'ৰবালৈ গ'লে ভিডিঅ' পালে মোলৈ পঠিয়াব, বেছি নকৰিলেও এক মিনিট হ'লেও ভিডিঅ' কৰি দিব। এতিয়া ঘৰৰ কিছুমান মই ভিডিঅ' দিওঁ, সেইখিনি ভিডিঅ' সি মানে পঠিয়াই মানে কৰি পঠিয়াই দিব, খুব ক'ব লাগে কেতিয়াবা, কেতিয়াবা নিজে কৰিব। এতিয়া আজি কেইদিনমান আগত সি টকলাংচুলৈ গ'ল, হেৰি ৱাটাৰফল, মোক সি ভিডিঅ' দিছে, বাই ভিডিঅ' কৰি দিছোঁ, বেছি নিদিয়ে, চুটি চুটি দিয়ে, তথাপিও দিয়ে আৰু। সেয়াই মোৰ কাৰণে বহুত সুখ, সি যে মোৰ কাৰণে সেইখিনি চিন্তা কৰিছে যে বায়েকৰ কাৰণে যে বাইদেউ ভিডিঅ' দিব, আমুক মোক ক'ব সেই বাইদেউ ভিডিঅ'বোৰ অকণ দীঘলকৈ দিবিচোন, এনেকৈ কয়, মানে ভাল লাগে, সি যে মোক ছাপোৰ্ট কৰে ইমান, মানে মই বহুত বেছি সুখী। আৰু মোৰ মানে মোৰ ঘৰৰ মানে মোৰ নিজৰ সৰু ঘৰ মানুহখিনি তেনেকৈ মই কোৱাই নাই যে মোৰ এটা চেনেল আছে বুলি। আৰু বাইদেউ ভিডিঅ'য়ে গম পায়, তেওঁ কেতিয়াবা চাই চাগে ভিডিঅ', আৰু ঘৰত কোৱাই নাই আজিলৈকে মোৰ যে এটা চেনেল আছে, তেওঁলোকে ছাপোৰ্ট কৰ বা নকৰ, মানে বহুতকে কোৱাই নাই মই,
কমাৰ পিছত লাহেকৈ চেনেলটো মনিটাইজ হৈ লওক বাৰু। আৰু ইয়াতে আৰু এটা পৰিয়ালৰ কথা ক'ব লাগিব, মোৰ বাইদেউ ভিনদেউ মোৰ ভাগৰ, তেওঁলোকে মোক বহুত বেছি ছাপৰ্ট কৰে, মানে বহুত বেছি। ভিনদেউও কিবা এটা ভিডিঅ' পালে মোক দিয়ে, বাইদেউও দিয়ে, আৰু ভাগিনজনীও মোক সহায় কৰে যে মাহী এইটো ভিডিঅ' দিবা তুমি, আৰু ক'ৰবালৈ গ'লে সিহঁতি ভিডিঅ' এটা কৰি মোলৈ পঠিয়াব, এইটো ভিডিঅ' দেই তই দিবি। আৰু মোৰ মাজতে মোবাইলটো বেয়া হৈ গৈছিলে, মোবাইলটো বেয়া হোৱাৰ কাৰণে মানে ভিনদেউয়ে মানে মোবাইল এটা মানে মই ল'ব লৈছিলোঁ, মোবাইলটো মানে 15,000 টকাৰ ভিতৰত ভিনদেউয়ে মানে মোক ভাল এটা আনি দিছে, কাৰণ তই মানে ভিডিঅ' কৰিবি যিহেতু সেইটো কাৰণে মানে ভাল মানে ফটো ভিডিঅ'ৰ মানে হেৰি মানে মোবাইলটো আনি দিছিলে। এয়া তেওঁলোককো ধন্যবাদ জনাইছোঁ, এয়াই মোক ঘৰৰ মানুহে মোক ছাপৰ্ট কৰে, ইমান নকৰাও নহয় আৰু মই তেওঁলোকক বেছি খোৱাও নাই, বহুত বেছি কৰে। এইটোৱে প্ৰথম প্ৰশ্নটোৰ উত্তৰ, আৰু উত্তৰটো দিয়া হৈছে নাই জনাব কেনেকুৱা কি হৈছে। তাৰপৰা দ্বিতীয়টো প্ৰশ্ন কৰিছিলে, দ্বিতীয়টো প্ৰশ্ন অকণমান বৰ সাংঘাতিক প্ৰশ্ন দেই এইটো, আপোনাৰ প্ৰেমৰ যাত্ৰা কেনেকৈ আৰম্ভ হ'ল, কলেজীয়া অৱস্থাত কেইজনৰ লগত চেনি খালে আৰু কেইজনক লাঠ মাৰিলে, শেষত আৰু এটা উত্তৰ দিয়ক, ইউটিউব জগতত আহি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ, আপোনাৰ প্ৰেমৰ যাত্ৰা কেনেকৈ আৰম্ভ হ'ল। এইটো মানে 10 বছৰ আগলৈ ঘূৰি যাব লাগিব। প্ৰেমৰ যাত্ৰা মই যেতিয়া হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত পঢ়িছিলোঁ, মই সৰুপথাৰ হাই ছেকেণ্ডেৰী পঢ়িছিলোঁ, সৰুপথাৰ উচ্চ মাধ্যমিক বিদ্যালয়ত, আৰু মই তেতিয়া কলেজলৈ অহাৰ পিছত ৰেগিঙৰ সূত্ৰে মিষ্টাৰ দীপক গগৈয়ে মাতিছিলে, আৰু সেই সূত্ৰে চিনাকি, তাৰপৰা অকণ অকণ পাতে পাতে কেতিয়াবা মাতে, তাৰপৰা তেওঁক লগ পাওঁ, তেওঁক লগ পালে মোৰ মানে খঙেই উঠে, বুজিছেনে, মাতে আৰু মানে মোক দেখিবলৈ মন নগৈছিলে বাৰু প্ৰথমতে, পিছত ভাল লাগিলে বাৰু। তাৰপৰা সেই তেনেকৈ আৰু প্ৰেমৰ যাত্ৰা আৰম্ভ হৈছিলে, ফাৰ্ষ্ট ইয়াৰ বি এ 3 বছৰ 5 বছৰ পিছত আৰু বিয়াই হ'ল আৰু, সেয়াই আৰু প্ৰেমৰ যাত্ৰা তেনেকৈ আৰম্ভ হৈছিলে। আৰু প্ৰেমৰ বিষয়ে এটা ভিডিঅ' বনাবলৈ কৈছিলে লাভ ষ্টৰিটোৰ বিষয়ে মনীষ ব্লগে, মই সেইটো ভিডিঅ'ত বহলকৈ আপোনালোকক জনাই দিম, ভিডিঅ'টো নহ'লে বহুত দীঘলীয়া হৈ যাব, শ্বৰ্টকৈ কৈছোঁ। আৰু কলেজীয়া অৱস্থাত কেইজনৰ লগত চেনি খালে, মই মানে চেনি খাই নেপালোঁ সঁচা কথা ক'বলৈ গ'লে, কাৰণ ফাৰ্ষ্ট ইয়াৰতে যিহেতু মানুহটোৰ লগত মানে চিনাকি হ'লোঁ, তেওঁ মানে কলেজত থ'বলৈও গৈছিলে, আনিবলৈ গৈছিলে, তেওঁ লগত থাকোঁতে জানো মোক কোনোবাই বাৰু প্ৰেমৰ প্ৰস্তাৱ আকৌ দিব জানো, কেতিয়াও নিদিয়ে, চবেই গম পায় যে মিনি গগৈয়ে ভাল পায় বা গগৈ, সেই তেনেকুৱা কথা। চেনি খাই নেপালোঁ, এতিয়া সঁচা কথা ক'বলৈ একদম মিছা কথা নাই কোৱা, চেনি মানে মোৰ লগত নহ'লেই, কাৰণ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ বি এ 3 বছৰ 5 বছৰৰ পিছতেই বিয়াই হ'লোঁ, আৰু ক'ত মোৰ চেনি খাবলৈ সুবিধাখন নেপালোঁৱেই আৰু, হয়তো চাগে তেওঁলোক নোপোৱা হ'লে চাগে খালোঁ হয় যদিও কোনে জানে, হয় নাই বাৰু। তাৰপৰা কেইজনক লাঠ মাৰিলে, লাঠ মাৰিব নেপালোঁ দেই, কিন্তু ইণ্টাৰেষ্টিং কথা এটা কি জানে নাই, মোৰ ক্লাছ 9 থাকোঁতে এজন ল'ৰাই চিঠি এখন দিছিলে বাৰু, তেওঁক এদিনে লগ কৰিছিলোঁ, চিঠিখন মানে লগৰ এজনীয়ে আনি দিছিলে, তেওঁক মই ভাল পাওঁ বুলি নিলিখিলোঁ বাৰু দেই, মই এনেই কিবাকিবি লিখি দিছিলোঁ। তাৰপৰা এদিনেই তেওঁক লগ কৰিছিলোঁ, মোক মই ক্লাছ 9 আছিলোঁ নে 8 আছিলোঁ জানো, পাহৰি গ'লো নহয়, অকণমান দূৰ আগবঢ়াই দিছিলে, সিমানেই আৰু তেওঁক লগ পাইছিলোঁ, আৰু তেওঁৰ লগত যোগাযোগ নাই আৰু, তেওঁক মই তেনেকৈ লগ নাই পোৱা বাৰু, সেয়া চিঠি এখন দিছিলে বাৰু। তাৰপৰা লাঠ মাৰি নাই পোৱা দেই, লাঠ মাৰা মানে কথাটো নাই অহা আৰু, কাৰণ তেওঁৰ লগত তেওঁৱে থাকিলে আৰু যিহেতু, শেষত আৰু এটা উত্তৰ দিয়ক, ইউটিউব জগতত আহি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ, ইউটিউব জগতত আহি অনুভৱ মোৰ মানে বহুত মানে বহুত ভাল, মানে মই বস্তু মানে কেতিয়াও বুজাব নোৱাৰোঁ, মই কিছুমান নোপোৱা বস্তুখিনি পাইছোঁ ইউটিউবত, যেতিয়া মোৰ মানে মন চন বেয়া লাগিছে তেতিয়া মই আগতে কি কৰোঁ, কিন্তু এতিয়া মানে ইউটিউব জগতত আহি মানে মোৰ বহুত বেছি ভাল লাগে, কেতিয়াবা কাৰোবাৰ লগত মনৰ দুৱাষাৰ কথা পাতিব পাৰিছোঁ, ভোগ দুখৰ ধেমালি কৰিছোঁ, ফূৰ্তি কৰিছোঁ, বাইদেউ ভাইটি বা এনেকৈ মানে বহুত বন্ধু লগ পাইছোঁ, মানে বহুত বেছি ভাল লাগিছে ইউটিউব জগতত আহি, মই সেইটো মানে সেইটো দিলোঁ ৰাজতীৰ এক্সপৰ্টৰ আনচাৰটো, আৰু আনচাৰটো দিয়া হৈছে নাই জনাব, যদি কিবা ভুল হৈছে মই আকৌ দিবলৈ চেষ্টা কৰিম যিমান পাৰো দিছোঁ। আৰু 3 নম্বৰ প্ৰশ্নটো কৰিছে পৰি ফুকন ব্লগছে কৈছে, আপোনাৰ মা ঘৰ ক'ত আৰু লভ মেৰেঞ্জে এৰেঞ্জ মেৰেজ ক'ব, মোৰ মা ঘৰ হৈছে গোলাঘাট জিলাৰ নাওজানৰ ৰায়পথাৰ গাঁৱত, ৰায়পথাৰ গাঁৱত, আৰু মোৰ লভ মেৰেজে আছে, এৰেঞ্জ মেৰেজ নাই হোৱা, এইটো পৰিপূৰ্ণ আনচাৰটো দিলোঁ। তাৰপৰা মনীষ কিটচেন এণ্ড ব্লগ এণ্ড লাইফষ্টাইলে সুধিছে, পাইলো তোমাৰ লভ মেৰেজ নে এৰেঞ্জ মেৰেজ জনাবা, লগতে লভ ষ্টৰিটো এটা ব্লগ বনাই দিবা দেই, মণি মোৰ মানে মেৰেজ লভ মেৰেজে হৈছে আৰু তোমাৰ ভিডিঅ'টো মই অতি সোনকালে দি আছোঁ, লভ ষ্টৰিটো বনাই দিম, তোমাৰ ৰিকুৱেষ্ট মই ৰাখিম মণি। আৰু নেক্সট কুৱেশ্যন কৰিছে, জাষ্ট এইটো
এণ্টাৰটেইন আপোনালোকৰ প্ৰেমৰ কাহিনী কথা ক'ব, লভ নে এৰেঞ্জ মেৰেজ ক'ব, আপোনাক কলেজত কিমান ল'ৰাই প্ৰপ'জ মাৰিলে ক'ব, আপুনি শ্ৰেণীখাই পাইছে নে নাই জনাব, ইউটিউবৰ পৰা কি পাইছে জনাব, কি ভাল পাইছে কি বেয়া পাইছে চব জনাব। এইটো এটা বিৰাট মানে সাংঘাতিক কুৱেশ্যন সুধিছে দেই, বহুত দীঘল কুৱেশ্যন। কুৱেশ্যনকেইটা উত্তৰ দিওঁতে বহুত বেছি সময় হৈ গৈছে নহয় জানো, এতিয়া 10 মিনিট হৈ গ'ল। প্ৰেমৰ কাহিনীৰ কথা মই আগতে কৈ গ'লোঁ, তুমি গম পাবাই চাগে আৰু প্ৰথম মই কেনেকৈ লগ পাইছিলোঁ। আৰু মই লভ ষ্টৰী যোগে এইটো কাহিনীটো দিম মই চাব। আৰু লভ মেৰেজ হৈছে আমাৰ, এৰেঞ্জ মেৰেজ নহয় বাৰু। আপোনাক কলেজত কিমান ল'ৰাই প্ৰপ'জ মাৰিলে, কলেজত মোক ল'ৰাই প্ৰপ'জ মাৰিব তেনেকৈ সুবিধা নেপালেই। হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত মিষ্টাৰক লগ নোপোৱাৰ আগতে এজন ল'ৰাই মানে এনেই কৈছিলে আৰু, তেওঁৰ লগত কথা পাতিব নেপালোঁ। তাৰপিছতে মিষ্টাৰে মানে ফোনৰ ওপৰত ফোন কৰিলে যে সেই ল'ৰাজনৰ কথা মনলৈ নাহিলে আৰু, সেয়া মোক প্ৰপ'জ তেওঁ কৈছিলে। আৰু ক্লাছ নাইনত এজনৰ কথা কৈছিলোঁ, সেয়াতো শুনিলাই চাগে। আৰু বিশেষ আৰু কলেজত ল'ৰাই প্ৰপ'জ মাৰিবলৈ মোক সুবিধা নেপালেই। চেনী খাই পাইছে নে নাই জনাব, চেনী খাই মই নাই পোৱা ভগৱানৰ কৃপাত আজিলৈকে, এই নিমখে খাই আছোঁ এতিয়ালৈকে। ইউটিউবৰ পৰা কি পাইছে জনাব, ইউটিউবৰ পৰা মই বহুত নোপোৱা বস্তু পাইছোঁ, বহুত মানে ভাল ভাল মৰম লগা বন্ধু বান্ধৱী ভাইটি ভণ্টি বাইদেউ পাইছোঁ, বহুত বেছি পাইছোঁ, মানে ভাল লাগে। কি ভাল পাইছে কি বেয়া পাইছে, ভাল মানে এইখিনিয়ে, মনৰ সুখ দুখৰ কথা কেতিয়াবা শ্বেয়াৰ কৰিব পাৰোঁ কাৰোবাৰ লগত, সেয়াই ভাল। আৰু বেয়াটো তেনেকৈ নাই পোৱা বাৰু এতিয়ালৈকে দেই, বেয়া চাগে পোৱা নাই আৰু। এইটোৱে আৰু আনচাৰটো, যদি দিয়া হৈছে নাই জনাবা পিছত। আপোনাৰ ইউটিউবত অহা কিমান বছৰ হ'ল, দিলিমা ব্লগছে সুধিছে। মোৰ ইউটিউবত অহা বছৰ হোৱা নাই, এই অক্টোবৰত মোৰ এবছৰ হ'ব দিলিমা, এইটোৱে তোমাৰ আনচাৰটো, বছৰ হোৱা নাই, হ'বহে অক্টোবৰত দেই। তাৰপৰা আৰু এটা কুৱেশ্যন সুধিছিলে পল্লৱ ৰায়ে, পায়েল বাইদেউ আপোনালৈ মোৰ এটা প্ৰশ্ন, আপুনি যেতিয়া প্ৰথম ইউটিউব জগতলৈ আহিছিল তেতিয়া প্ৰথম আপোনাৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ কেনেকুৱা লাগিছিল জনাব বুলি আশা কৰিলোঁ। আৰু এটা কথা, আপুনি কি খাই বেছিকৈ ভাল পায় আৰু আপোনাৰ ভাল লগা ঠাইডোখৰ জনাব। পল্লৱ বৰ ধুনীয়া কুৱেশ্যন সুধিছা। মোৰ ইউটিউব জগতলৈ প্ৰথম যেতিয়া ভিডিঅ' আৰম্ভ কৰিছিলোঁ তেতিয়া মানে মই বহুত দিনলৈকে 3-4 মাহলৈকে মই ওলোৱাই নাছিলোঁ ভিডিঅ'ত, মোৰ লাজ লাগিছিলে কথা ক'ব, লাজ লাগিছিলে। মই এনেই সাধাৰণ ভিডিঅ' দি আছিলোঁ, ল'ৰাটোৰ ভাগৰ ভিডিঅ', সি খেলা ধূলা তাৰ বাৰ্থডে' ভিডিঅ' কৰাই মই প্ৰথম ভিডিঅ' দিছিলোঁ, সেয়াই আৰু। মানে মোৰ বহুত বেছি লাজ লাগিছিলে কথা ক'বলৈ, কথা ক'ব নোৱাৰোঁ মানে মোবাইলটোৰ আগত, এতিয়া কিন্তু পাৰোঁ দেই, এতিয়া মানে কথা কৈ ভাল লাগে। সেয়াই প্ৰথম ওলাওঁতে মানে বহুত বেছি লাজ লাগিছিলে পল্লৱ। আৰু আপুনি কি খাই বেছিকৈ ভাল পায়, মই ফাষ্টফুড খাই ভাল পাওঁ আৰু কি খাই, ফাষ্টফুড খাই বহুত ভাল পাওঁ আৰু মই ভাল পাওঁ গাহৰি মাংস ভাতৰ লগত, কিন্তু এতিয়া মোৰ পৰা মাছ মাংস বহুত দূৰত যিহেতু মই এতিয়া বেমাৰী হৈ আছোঁ, সেয়া ভাল লগা বস্তুবোৰ চব ত্যাগ কৰিব লগা হৈছে এতিয়া পল্লৱ গম পাইছানে। মই ফাষ্টফুড খাই ভাল পাওঁ আৰু ভাতৰ লগত গাহৰি মাংস মোৰ প্ৰিয়, কিন্তু এতিয়া গাহৰি মাংস আৰু মোৰ দাঁতকৈ নহ'বই আৰু, গম পাইছানে পল্লৱ। আৰু আপোনাৰ ভাল লগা ঠাইডোখৰ, মোৰ ভাল লগা ঠাইডোখৰ কথা জনাওঁ। মোৰ ভাল লগা ঠাইডোখৰ হৈছে মোৰ জন্মৰ ঠাইখন ৰায়পথাৰ গাঁও, য'ত মই জন্ম গ্ৰহণ কৰিছিলোঁ, এখন গাঁও, খুব সহজ সৰল মানুহবোৰ আছে তাত, মোৰ প্ৰিয়, মোৰ বহুত বেছি ভাল লাগে। আগফালে জান আছে, পাছফালে এখন নদী আছে, চাৰিওফালে গছ গছনিৰে ভৰা, হাবি অলপ আছে, সেইখনেই মোৰ, কোনোবাই বেয়া পাব পাৰিছে কিন্তু মোৰ প্ৰিয় ঠাই সেইখনেই, মোৰ জন্ম ঠাইখন প্ৰিয়, য'ত মই সৰুৰ পৰা ডাঙৰ হৈছোঁ, স্কুল গৈছোঁ, মাটি বালি সকলোতে আছে, পাছফালে নদী আছে, আমাৰ এখন ধনশিৰি নদীখন আমাৰ ঘৰৰ ওচৰতে আছে, আগফালে এখন জান আছে মৰাজান, সেইখনে মোৰ প্ৰিয় ঠাইখন পল্লৱ, ঠাইডোখৰৰ কথা জনাইছোঁ ইমানে। আৰু পল্লৱ উত্তৰটো দিয়া হৈছে নাই জনাবা, আৰু যদি কিবা থাকি গৈছে আকৌ জনাবা, মই আকৌ দিবলৈ চেষ্টা কৰিম দেই। আৰু এটা প্ৰশ্ন সুধিছে BLG এণ্টাৰটেইনমেণ্ট আছামে সুধিছে, এই মানে বহুত সাংঘাতিক কুৱেশ্যন এটা সুধিছে, এইটো মই উত্তৰ দিওঁতে মানে মোৰ চাগে মনটোৱে বেয়া লাগিব অকণমান চাগে। তোমাৰ জীৱনৰ সুখৰ মুহূৰ্ত কেতিয়া বুলি ক'ব বিচৰা আৰু তোমাৰ জীৱনৰ বৰ দুখ আঘাত কেতিয়া লাগিছে যে যিটো তুমি ক'ব খুজিও ক'ব পৰা নাই কিন্তু মনত সাঁচি ৰাখিছা, তোমাৰ জীৱনত কেতিয়া দুখৰ মাজতো সুখ শান্তি পোৱা লাগিছে আৰু তোমাৰ জীৱনৰ সকলো কথা কৈ দি ভাল লাগেনে, মনে মনে নিজৰ মনৰ ভিতৰত ৰাখি অকলে সহ্য কৰি থাকি ভাল লাগে, থাকিব বিচৰা
বা অকলে থাকিব মানে থাকি ভাল লাগেনে থাকিব বিচৰা? মোৰ প্ৰশ্ন মাথো ইমানেই, এইটো বহুত বহুত দীঘল প্ৰশ্ন সুধিছে আৰু মানে সাংঘাতিক প্ৰশ্ন হয় নাই, আপোনালোকে কওকচোন বাৰু। জীৱনৰ সুখৰ মুহূৰ্ত আৰু দুখৰ মুহূৰ্ত সুধিছে, বৰ দুখ আঘাত লগা। মোৰ সুখৰ মুহূৰ্ত মানে কি, সকলোৱে মোৰ সুখৰ মুহূৰ্ত বুলি কওক, কিন্তু বেছিকৈ মোৰ কেতিয়া ভাল লাগে জানেনে? মই বেলেগ মানুহজনী, মোৰ আমাৰ ঘৰৰ মানে সৌৰভত যেতিয়া মানে সকলো দুটা পৰিয়াল, ভাইটিহঁতৰ আৰু আমাৰ পৰিয়াল আৰু মা গোটেইখিনিয়ে বহি আমি এটা ৰুমত, আমাৰ ধৰক টিভি ৰুম আছে মাহঁতৰ, তাত মানে সকলো যেতিয়া একেলগে বহি ভাতসাজ খাওঁ, মানুহজন যেতিয়া আহে, মানে মোৰ কথা কৈছোঁ, মোৰ সেই দিনটো বহুত বেছি ভাল লাগে। মানে একেলগে গোটেইখিনি বহি যেতিয়া ভাতসাজ খাওঁ, মানুহজনে বনায়, মানে সেই দিনটো মানে ভাল লাগে। আহে মাজে মাজে, কিন্তু সেই দিনটো আজি এবছৰমান হ'ল অহা নাই, তেনেকুৱা দিন আহিব আকৌ সোনকালে। সেই দিনটো মোৰ বহুত সুখৰ মুহূৰ্ত বুলি মই ভাবোঁ। আৰু তেনেকুৱা মানে চবেই সুখ, কিন্তু সেই দিনটো মোৰ ভাল লাগে, মানে মোৰ মনত ভাল লাগে যে সকলো একেলগে ভাত এসাঁজ খাইছোঁ, মানে বহি পেলাই মা ভাইটি বোৱাৰী মানে ছোৱালীজনী তেনেকৈ মানে ভাল লাগে সেইটো দিনবোৰ ভাগৰ। আৰু জীৱনত বৰ দুখ আঘাত কেতিয়া লাগিছে? মোৰ জীৱনত বৰ দুখ আঘাত লাগিছিলে 2020 চনৰ এটা দিনত, ছেপ্টেম্বৰ মাহৰ 1 তাৰিখে। কি লাগিছিলে, কিহৰ পৰা কি লাগিছিলে মই সেইটো জনাব নোৱাৰিম আপোনালোকক, দুখিত মই তাৰ বাবে। সেই দিনটো মোৰ বাবে বহুত বেছি দুখৰ আৰু আঘাত, যিটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ। আজি আপোনাৰ প্ৰশ্নটোৰ যোগেদি মোক আকৌ আপুনি মনত পেলাই দিলে। সেই দিনটোৰ কথা মই কেতিয়াও পাহৰিব নোৱাৰিমে চাগে, মোৰ জীৱনৰ আটাইতকৈ দুখ লগা, আঘাত লগা অন্তৰত মানে সেইটো দিন। সেইদিনটোত মই মাৰ ঘৰত আছিলোঁ, মই গোটেই ৰাতি শুব পৰা নাছিলোঁ। কি হৈছিলে কি নাই মই আপোনালোকক সেইটো ক'ব নোৱাৰিম, দুখিত মোক নুসুধিব সেই কথাটো। কিন্তু সেই মানে ছেপ্টেম্বৰ মাহৰ 1 তাৰিখ 2020 চনৰ সেই দিনটো মোৰ বাবে বহুত এটা বিষাক্ত দিন, এইখিনিকে জানি থওক। আৰু সেইদিনাই লাগিছিলে, আৰু তেনেকৈ ইমান লগা নাই, লাগি থাকে, কিন্তু সেইটো বেছি, সেইটো এই অন্তৰৰ পৰা মই কেতিয়াও পাহৰিব নোৱাৰোঁ। যিটো আঘাত ইয়াতে খুলি খুলি খাই থাকে মাজে মাজে, পাহৰিব চেষ্টা কৰিলেও মই পাহৰিব নোৱাৰোঁ। দুখ লাগিছে কিন্তু মই কান্দিব নোৱাৰোঁ, মানে চকু মানে মোৰ হেৰাই গৈছে কেতিয়াবা, গম পাইছেনে? আৰু যিটো ক'ব খোজোঁ তুমি ক'ব পৰা নাই, কিন্তু মনত সাঁচি ৰাখিছা, ইউ আৰ ৰাইট, মই মনত সাঁচি ৰাখিছোঁ, মই কাকো কথা খুলি ক'ব নোৱাৰোঁ। এইটো মোৰ মানে জীৱনৰ এটা বহুত মানে সাংঘাতিক মানে হেৰি আৰু, মই কথা খুলি ক'ব নোৱাৰোঁ মানুহক। আনচাৰটো দিয়া হৈছে বুলি ভাবিছোঁ, আৰু যদি নাই হোৱা আৰু মাকো কমেণ্ট কৰি জনাবা। তোমাৰ জীৱনত কেতিয়া দুখৰ মাজতো সুখান্তি পোৱাৰ লাগিছে, মানে দুখৰ মাজতো লাগিছিলে এটা দিনত, সেই যেতিয়া মানে বেছি মোৰ মানে সুখ মানে পালে মোৰ চকুৰে চকু পানী ওলাই, সেইটো দিনৰ কথা মই এতিয়া কেনেকৈ ক'ম আৰু। নাছিলে এনেকুৱা এটা দিন আহিছিলে মোৰ জীৱনত, সেই দিনটোত মোৰ মানে মানে বহুত বেছি ভাল লাগিছিলে, মানে সুখ পাইছিলোঁ আৰু, সেই মানে সুখত মোৰ চকুৰ পৰা চকু পানী ওলাই পৰিছিলে। সেইটোৱে আৰু, সেই দিনটোৱে মোৰ ভাল লাগিছিলে। কোনদিনা হ'ল কোন, মই ইমান ডিটেইলছত জনাব নোৱাৰিম বাৰু দেই, এইটো মানে তেনেকৈ মই সুখ শান্তি মই নিজে বিচাৰি লওঁ আৰু দুখৰ মাজতো। সেই এটা দিন আহিছিলে মোৰ বাবে বহুত বেছি ভাল লগা দিন। তোমাৰ জীৱনৰ সকলো কথা কৈ দি ভাল লাগেনে? মনে মনে নিজৰ মনৰ ভিতৰত ৰাখি অকলে সহ্য কৰি থাকি ভাল লাগে। মোৰ জীৱনত আছে বহুত বেছি দুখ আছে, কিন্তু মই খুলি ক'ব নোৱাৰোঁ আৰু মই অকলে সহ্য কৰি থাকোঁ। আৰু এটা কথা কওঁ, ইয়াতে মোৰ জীৱনত বহুত ডাঙৰ সংঘাত এটা পাৰ হৈ গৈছে, এতিয়াও মই সেই সংঘাত মোৰ শেষ হোৱা নাই। আৰু মই আপোনালোকক সেই সংঘাতৰ বিষয়ে মই অতি সোনকালে ক'ম কি হৈছিলে মোৰ জীৱনত, কি ঘটিছিলে, কিন্তু মই মনৰ ভিতৰত ৰাখি অকলে সহ্য কৰিয়ে ভাল পাওঁ কথা, কাকো খুলি কৈ ভাল নাপাওঁ। লাগিলে মোৰ লগত মোক যদি কোনোবাই এচৰ মাৰি থৈ যায় নহয় ন, মই মানে তাক মাৰিব নোৱাৰোঁ, লাগিলে মোৰ গাত দুখীয়ে নাথাকক, মানে সেইটোৱে মই মনে মনে কথাখিনি সহ্য কৰিয়ে ভাল পাওঁ আৰু, কাৰো লগত কৈ ভাল নাপাওঁ, থাকিব বিচাৰা। মোৰ প্ৰশ্ন মাথো ইমানেই, আৰু উত্তৰটো দিয়া হৈছে নাই জনাবা কেনেকৈ কি কৈছোঁ, কিন্তু ইমান ডিটেইলছ কিছুমান কথা ক'ব নোৱাৰিলোঁ, তাৰ বাবে দুখিত। তাৰপৰা নেক্সট কুৱেশ্যন কৰিছে উদয় চেতিয়া ব্লগছে কৈছে, মই তোমাৰ দাদাৰ লগত হোৱা প্ৰেমৰ কথাও ফাৰ্ষ্ট প্ৰেমৰ কথা আৰু ফাৰ্ষ্ট তোমাক ইউটিউব খুলিবলৈ কোনোবাই কৈছিল নেকি, তোমাৰ মনলৈ কেনেকৈ আহিলে, মানে কি ভাবি ইউটিউবত আহিলা জনাবা। দাদাৰ প্ৰেমৰ কথাটো মই আগতে কৈ গ'লোঁ উদয় চেতিয়া, আৰু নেক্সট মই এটা ভিডিঅ' বনাম লভ ষ্টৰিত, তাতে সেইটো ভিডিঅ' পাবা তুমি। আৰু ইউটিউব খুলিবলৈ মোক কোনো কোৱা নাছিলে, মিষ্টাৰে খুলিছিলে একচুৱেলি ইউটিউবটো, তাৰপৰা তেওঁ এৰি থৈ গুচি গ'ল, মই চলালোঁ, আৰু সেয়াই আৰু, বেলেগে মোক কোনো খুলিবলৈ কোৱা, তেওঁ যিহেতু খুলিছিলে তেওঁ চলাম বুলি, তাৰপৰা তেওঁ নচলোৱা দেখি মই
মোৰ মোবাইলতে মই চলালোঁ, ভিডিঅ' দিলোঁ, তেনেকৈ আজি আগবাঢ়ি গৈ ইমানখিনি পালোঁ। আৰু ইউটিউবত মানে কিভাবে ইউটিউবত আহিলা? সেয়া ইউটিউবলৈ মই তেনেকৈ আহিলোঁ আৰু, মই আহিম বুলি অহা নাছিলোঁ আৰু ইমান গমো পোৱা নাছিলোঁ যে মই যে এদিন ইউটিউবত আহিম। উৰুৱা চেতিয়া, এইটোৱে আনচাৰটো, আৰু বিশেষ থাকিলে নেকি জনাইছোঁ ৰবা। আৰু মানে আৰু এটা কুৱেশ্যন আছে, বহুত দীঘল হৈ গৈছে দেই কুৱেশ্যনটো, চাই কেনেকুৱা আপোনালোকে শুনিবলৈ কেনেকুৱা পায় নাজানো, কিন্তু বহুত দীঘল হৈ গৈছে। আপোনাৰ কলেজ লাইফৰ কথা ক'ব ভাল লগা, জুনু এণ্ড নেকিভ লাইফ ষ্টাইল। মোৰ কলেজৰ প্ৰতিটো মুহূৰ্তে ভাল লাগে নহয় জানো, কাৰণ কলেজ লাইফ ইজ বেষ্ট। কলেজ লাইফৰ কথা কেতিয়াও পাহৰিব নোৱাৰোঁ। কিন্তু এটা দিন আছিলে কি জানেনে, আমি মানে এঘৰ মানুহৰ ঘৰত বগৰী চুৰ কৰিব খাই গৈছিলোঁ, কলেজৰ পৰা ভাড়া ঘৰ আছিলোঁ, মানে গোটেই মানে কলমু আছিলে, মনে মনে গৈছিলোঁ। মানে সেই দিনটো বহুত বেছি ভাল লাগে, মানে চুৰ কৰি গৈছিলোঁ, পিছত ধৰা পৰিলোঁ বাৰু, একো নক'লে, কিন্তু ভাল লাগে দিনটো। যোনো সেইটো দিন মানে যিহেতু বগৰী চুৰ কৰি খাবলৈ গৈছিলোঁ ন, মানে বহুত ইণ্টাৰেষ্টিং কথা আছিলে মানে তাত, মানে আৰু বাকীখিনি ইমান বহলকৈ নকওঁ। ভাল লাগে কলেজত লগৰ ল'ৰা ছোৱালীবোৰ লগত বাৰ্থডে চেলিব্ৰেশ্যন কৰি ভাল লাগে, মানে বহুত বেছি ভাল লাগে। মানে কলেজৰ লাইফটোৱে বেলেগ আৰু নহয় জানো, সেয়াই জানো। আৰু কাৰোবাৰ উত্তৰ দিব থাকিলে নেকি চাই আছোঁ ৰ'ব, মানে বহুত দীঘলীয়া হৈ গৈছেগৈ ভিডিঅ'টো। বিশ্বনাথৰ বোৱাৰী অঞ্জু, দুয়োকে ধুনীয়া লাগিছে, বহুত বহুত ধন্যবাদ অঞ্জু, তোমাৰ ভিডিঅ' চাই ভাল লাগে। তোমাৰ ঘৰ ক'ত? মোৰ ঘৰ গোলাঘাট জিলাৰ সৰুপথাৰৰ খনিকৰ গাঁৱত। অঞ্জু, মোৰ ভিডিঅ' চাই ভাল লাগে বুলি কৈছে, বহুত বেছি ধন্যবাদ জনাইছোঁ তোমাক অঞ্জু। তুমি কি কৰি ভাল পোৱা জনাবাচোন। মইনো কি কৰি ভাল পাওঁ, মই গান শুনি ভাল পাওঁ, কাম কৰি বৰ বেছি ভাল নাপাওঁ দেই, ল'ৰা ছোৱালীকেইটাৰ লগত সময় কটাই ভাল পাওঁ, মানুহজন আহিলে আৰু ফুৰি ভাল পাওঁ, এইবোৰ কৰিয়ে ভাল পাওঁ, খায়ো ভাল পাওঁ। অঞ্জু, খাই খাই দেখিছা মূৰটো হৈ গৈছোঁ আৰু বেমাৰী হৈ গ'লো এতিয়া দেখোন বুজিছেনে। অঞ্জু, খাই ভাল পাওঁ কিন্তু দেই, খাই বেয়া পাবলৈ নকওঁ বাৰু। কি কি কৰি ভাল পাওঁ ক'লোৱেই তোমাক, পৰিয়ালৰ লগত সময় কটাই ভাল পাওঁ। ইউটিউব চেনেল খোলাৰ উদ্দেশ্য কি? ইউটিউব চেনেল খোলাৰ উদ্দেশ্য মানে মই খোলা নাছিলোঁ, একচুৱেলি মিষ্টাৰে খুলিছিলে। এতিয়া জনাইছোঁ যে ইউটিউব খোলাৰ উদ্দেশ্যটো এতিয়া মানে বেলেগভাৱে লৈছোঁ, যিটো মোৰ এতিয়া সপোনটো বেলেগ ইউটিউবৰ, মানে মই বহুত দূৰ আগুৱাই যাবলৈ মোৰ সপোন এটা আছে, বহুত বেছি দূৰ, আৰু মানুহে যাতে মোক চিনি পাওক সেইটো এটা মোৰ সপোন আছে জানানে, মই সেয়াই উদ্দেশ্যটো আৰু। অঞ্জু, মামুৱে সুধিছে, পায়েল তোমাৰ লভ মেৰেজ নে এৰেঞ্জ মেৰেজ কবা? মোৰ লভ মেৰেজ, মামু কৈ গৈছোঁ আগতে আমাৰ। আৰু ইউটিউবত আহি কেনেকুৱা লাগিছে? ইউটিউবত আহি বহুত বেছি ভাল লাগিছে মামু, আগতে কৈ গৈছোঁ, বহুত বেছি ভাল লাগিছে, তোমালোকৰ নিচিনা মৰমীয়াল বন্ধু বান্ধৱী পাইছোঁ মামু, ইমানেই মামু। মই শ্বৰ্ট কৰি গৈ আছোঁ, তাৰপিছত মানে বহুত দীঘলীয়া হৈ গৈছে। মোৰ তোমালৈ এটাই প্ৰশ্ন, তুমি তোমাৰ মানুহজনক ক'ত লগ পাইছিলা প্ৰথম আৰু ইউটিউবত অহা কিমান দিন হ'ল? দীপ্তি, দীপ্তি হৈছে মোৰ, দীপ্তি আগৰৱালা ব্লগ, তাই মোৰ কলেজীয়া বন্ধু আৰু তাই মই কলেজত 3 বছৰ লগ পাইছোঁ। মানুহজনক প্ৰথম কলেজতে লগ পাইছিলোঁ, হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ৰেগিঙৰ সূত্ৰে লগ পাইছিলোঁ দীপ্তি, আৰু সেই তেনেকৈ চিনাকি আৰু। আৰু ইউটিউবত অহা কিমান, ইউটিউবত অহা এতিয়া কি, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, মে', জুন, এতিয়া ছমাহ, 7 মাহমান হৈছে, অক্টোবৰত 1 বছৰ হ'ব। দীপ্তি, সিমানেই আৰু আনচাৰখিনি আপোনালোকক দিছোঁ, আৰু কোনোবা থাকিলে নেকি জনাব। আৰু বহুত বেছি দীঘলীয়া হৈ গ'ল ভিডিঅ'টো, আৰু উত্তৰখিনি দিবলৈ চেষ্টা কৰিলোঁ সকলোকে, কোনোবা থাকিলে যদি, বহুত দীঘলীয়া হৈ গ'ল ভিডিঅ'টো দেই, আৰু জনাব কেনেকুৱা কি হ'ল, মই দিবলৈ চেষ্টা কৰিছোঁ, আৰু যদি কিবা ভুল হৈছে ক'ব, আৰু চাই কেনেকুৱা পালে জনাব, কমেণ্টবোৰ দিয়া হৈছে নাই, ইয়াত মই সকলো কথাই সঁচা কথা কৈছোঁ, একো মিছা কথা সাজি নাই কোৱা। আৰু বিশেষ কিনো ক'ম, আজিলৈ ভিডিঅ'টো সামৰি দিছোঁ, বহুত দীঘলীয়া হৈ গ'ল ভিডিঅ'টো, হ'লেও অকণমান চাব আৰু আপোনালোকে, বিশেষ নকওঁ। আৰু নতুনকৈ যদি কোনোবাই চাই আছে চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে মোৰ ভিডিঅ'টো সদায় চায় তেওঁলোকক মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ, বাই বাই, বহুত দীঘল হৈ গ'ল ভিডিঅ'টো দেই, বাই বাই সকলোকে।